কিন্তু যোৱা বছৰ আমি কৰিব নোৱাৰিলোঁ, এই বছৰ কৰিছোঁ। মই দেখিছোঁ যে যথেষ্ট ফাৰ্মাৰ্ছে এইবাৰ অংশ লৈছে আৰু যোৱাবাৰ কৰাৰ পৰা আমি উপকৃত হৈছোঁ, আৰু সেইকাৰণেই আমি প্ৰত্যেক বছৰে পতাৰ এটা সিদ্ধান্ত লৈছিলোঁ। কিন্তু কৰোণাৰ কাৰণে যোৱা বছৰ নহ'ল। মই ভাবোঁ যে এইবাৰৰ যি মেলা হাঁহ কুকুৰা আৰু পশুধন নিগম আৰু এনিমেল হাজবেণ্ডেৰী ভেটেনেৰী বিভাগৰ যৌথ উদ্যোগত যি ইয়াত অনুষ্ঠিত হৈছে 2021, মই ভাবোঁ যে আমাৰ ফাৰ্মাৰ্ছসকল ইয়াৰ পৰা উপকৃত হ'ব। 24 বছৰৰ পাছত আমি 2019 চনত আমাৰ এই চৰকাৰৰ দিনতে আমি ৰাষ্ট্ৰীয় পশুধন আৰু হাঁহ কুকুৰাৰ মেলা আমি অনুষ্ঠিত কৰিছিলোঁ। যোৱাবেলি আমি কোভিড-19ৰ ভয়াৱহতাৰ বাবে এই মেলা অনুষ্ঠিত কৰিব পৰা হোৱা নাছিল, আৰু এইবেলি আমি পুনৰ আমাৰ চৰকাৰৰ পশুপালন বিভাগ, পশুধন নিগম, আমি আটাইৰে যৌথ প্ৰচেষ্টাত পশুধন আৰু হাঁহ কুকুৰা মেলা 2021 আমি অনুষ্ঠিত কৰিছোঁ। তিনিদিনীয়াকৈ আজিৰ পৰাই মেলা অনুষ্ঠিত হ'ব। ইয়াত কৃষকসকলক বিভিন্ন ধৰণৰ প্ৰশিক্ষণ দিয়া হ'ব, তাৰ লগতে নতুন নতুন যিবোৰ আমাৰ তথ্য পাতি বা বিভিন্ন মেচিনাৰী জ্বলাইছে সেইবোৰৰ লগতো তেওঁলোকক চিনাকি কৰাই দিয়া হ'ব, আৰু ইয়াত আমাৰ ৰাজ্যখনৰ শ্ৰেষ্ঠ কৃষকসকলক ইয়াত বঁটা প্ৰদান কৰা হ'ব।